Welcome back to the channel. Paper plate or raw material or junkini notun list to move up quesu price kini hoti. On a notun jikini ahise plate or different models or hekinimo quesu paper plate or different model as I have KP fancy good taking our kiki notun stock or isamo quesu the price and their jikini details. Take a say. So eventually more agotibila quality diaset to same as it is quas a jikini belek belek different part asset, hilok upna plate asset as GSM or pro depend corre. তার প্রাইসটো ঠিক আছে আৰু মনলেটি কোয়া হৈছে আগতো কৈছিল যে যিখিনি ৰ মেটেৰিয়েল আমি ডিস্ট্ৰিবিউট বা আমি সাপ্লাই কৰো ৰেগুলাৰ বেসিসত আমি কেকসকলক দিওঁ যিসকলে আমাৰ পৰা মেচিন পারচেজ কৰে মানে ধৰি লওক আমি যিখিনি ৰ মেটেৰিয়েল আনো ইনডিভিজুৱেলি আমাৰ যিখিনি ৰেগুলাৰ মেচিন বা কাষ্টমাৰ আছে তাহাঁতক আমি প্ৰায়ৰিটিটো বেছি দিওঁ আৰু তাৰ এগেইনষ্টত যিখিনি আমি লেছ দেন 20% টু 25% ৰ মেটেৰিয়েল এক্সট্ৰা আনো সেইখিনি আমি ওৱান টাইম কাষ্টমাৰক আমি সাপ্লাই কৰো ঠিক আছে So, this is a fancy wooden hoy. This is a wooden top model. This is a shining and a 120 GSM. This is a fancy category. This is a price tag of 1.28 to 1.35 per piece. This is a common GSM. This green disc. Green disc is a genuine 50 pesa. 80 GSM, 100 GSM, 2 per 50 pesa per piece of 85 pesa per piece of 100 aru 80 GSM. 120 GSM lolle ya price to common besi hobo. Aru etu fancy sabotse golden hoy oh sorry etu apna whiteboard hoy etu ami sabotse besi ami supply diu Nagaland dot. Jehetu air eta tamular jontu dhukuna size etu hisabot hoy ya GSM besi 200 to 250 GSM thake. Etu apunar jontu SBS or mica etu category hoy mane whiteboard hoy etu apunar 1 kg 1 taka oh sorry 1 kg apunar 135 taka per kg hoy thik ase etu apunar SBS or mica hoy. আৰু এটো আপোনাৰ ফেন্সি হয় এটো ফেন্সি সেম হয় 1 টকা আপোনাৰ 15 পইচাৰ পৰা 1 টকা 25 পইচা লাগে পার পিস এটো ফেন্সিত পৰে আমাৰ অসমৰ প্ৰত্যেকখন জিলাত আমি আপোনাৰ সাপ্লাই দিওঁ যিখিনি তৈলক আমাৰ ৰ মেটেৰিয়েল থাকে কাৰোবাক লাগিলে যোগাযোগ কৰিব তাৰপৰা এটো আপোনাৰ ফেন্সি কেটাগৰি হয় সেম ফেন্সিৰ মানে এটা জন্তু বড়া থাকিব এটা বস্তা 3000 পিস থাকে কিছমান ফেন্সি বস্তাত মানে এটা বস্তাত আপোনাৰ পার্টিকুলারলি অনলি এটা ডিজাইন নাথাকে কেবেটা ডিজাইনে থাকে এটো ডিজাইন যদি লয় ইয়া লগত আপোনাৰ এটা বস্তাত কেবেটা মিক্সিও থাকিব তো মিক্সার থাকিব ঠিক আছে এটো প্রাইস আপোনাৰ 1 টকা 10 পয়সা পৰা ফেন্সি আপোনাৰ পার পিসত পৰে আৰু একেটাৰ যদি আপুনি লয় ধৰিলক এটা বস্তা যদি লয় এটা বড়াত লয় এবিলা গ্রিন ডিছ আপোনাৰ এটা বস্তাত আপোনাৰ গ্রিন ডিছে থাকিব আৰু তাত মিক্স নাথাকে আৰু জানেকে আপোনাৰ ধৈলক জন্তু উডেন থাকে এই উডেন কালারৰ জন্তু গ্রিন ডিছ থাকিব এটোটো আপোনাৰ সেম এটা বস্তা ললে অনলি উডেনই থাকিব ইয়া ঠিক আছে কিটেন ধৰণে এবিলাক আপোনাৰ মাইকা পাবো আপোনাৰ এছবিএছৰ এবিলাকো পার কেজি 140 টকা লাগে পার কেজি এবিলাকত পৰে যেহেতু হাই জিএসএমটো হাই হয় তাৰপৰা ঠিক তেনে ধৰণে আপোনাৰ জিখনি আমাৰ ইয়াত নরমাল চলে এখনিও আপুনি ইউজ কৰিব পাৰে এটো বহুত কিউট হয় পাটো বাট এটাৰ এটো মেচিনত আপুনি যদি ইউজ কৰে এটো ৰ মেটেৰিয়েল তেতিয়া আপুনি ডাইটো চেঞ্জ কৰিব লাগিব যেহেতু এটো ৰিংকল ডাই নহয় আপুনি দেখিছে ডাইটো অলপ ডিফৰেন্ট হয় তো এখনি ৰ মেটেৰিয়েলও পাবো আমাৰ বৰ্তমান আমি জিবিলাক ষ্টকত ৰাখিছো আমাৰ অসমত চলা কেপি ফেন্সি এবিলাক আমাৰ ষ্টকত আছে ফেন্সিৰ আপোনাৰ ছটা কোৱালিটি আছে আৰু আপোনাৰ গ্রিন ডিছৰ দুটা কোৱালিটি উডেনৰ দুটা আৰু সিলভাৰৰ এটা তাৰপৰা সিলভাৰৰ এটো মই আপোনাক দেখুৱা নাছিলোঁ এটো অকমান কস্টলি হয় যেতিয়া ইয়াৰ জিএসএমটো বহুত হাই হয় এটো আপোনাৰ 1 টকা 30 পয়সা পৰা 1 টকা 45 পয়সা লৈকে পার পিছত পৰা উডেনৰ যেতিয়া পেকেটটো দাম বেছি ৰমিতলৰ দাম যদি অকমান বাঢ়ে তেতিয়া আপুনি গম পাব যে পেকেটটো থাকিব পেকেটটো দামটো বেছি হয় হোলসেল ৰেটত দাম যোট আপোনাৰ বেছি প্ৰফিট মার্জিন থাকে আৰু এখিনি মই আপোনাক দেখাই দিলোঁ যিখিনি হোৱাইটবোৰ্ড সিলভাৰ পৰা ধৰি কেপি ফেন্সি সিলভাৰ যিখিনি আমাৰ অসমত চলে গোটেইখিনি মই আপোনাক দেখাই দিলোঁ আৰু নতুন প্ৰাইচটো মই আপোনাক কৈ দিছোঁ তাৰে ৰমিতেল এনেকুৱা হয় মই অলৰেডি আপোনাক কোৱা আছিলোঁ ৰমিতেলৰ যিবিলাক প্ৰাইচ থাকে সেইবিলাক আপ এণ্ড ডাউন হৈ থাকে যিহেতু আমাৰ লোকেল প্ৰডাকশ্যন নহয় বাহিৰৰ পৰা এইবিলাক আনিব লগা হয় বাহিৰৰ দাম কমিলে ইয়াতো দাম কমে আৰু বাহিৰৰ দাম বেছি হ'লে ইয়াতো দাম বাঢ়ি যায় তো ঠিক তেনেধৰণে সৰু যিখিনি প্লেট থাকিলে 7 নম্বৰ বা 10 নম্বৰৰ সেইবিলাকৰ চেম এজেটিছ থাকে খালি এইবিলাকৰ কোৱান্টিটি এটা বস্তাত 22,000 টু 20,000 এটা বস্তাত থাকে এইবিলাক 16 পইচাৰ টু 17 পইচাৰ পৰা পার পিছৰ পৰা ষ্টাৰ্টিং হয় আৰু আপুনি গ্ৰীণ ডিছৰ যদি লয় সৰু 7 নম্বৰ বা যিবিলাক হোটেল গ্ৰচাৰী শ্বপ বা ফাষ্টফুড দোকানত ইউজ হয় সেইবিলাকতো চেম 15 পইচা টু 14 পইচা পার পিছত পৰে ইয়াতো আপোনাৰ জিএছএমটোৰ ওপৰত ডিপেণ্ড কৰে আৰু যদি বাউলৰ কাৰণে লয় তেন্তে ডোনা পট্টলৰ কাৰণে লয় তেন্তে এইটো 6 নম্বৰ হয় 6x6 ইনটু এইটো পাৰ কেজিত ৰ মেটেৰিয়েল যায় ইয়াৰ এপ্ৰক্স আপোনাৰ 45ৰ পৰা আপোনাৰ 60লৈকে পাৰ কেজিত যায় এইটো আপোনাৰ জিএছএমটোৰ ওপৰত ডিপেণ্ড কৰে ঠিক তেনেধৰণে আপুনি যদি সৰু প্লেটৰ ফেন্সি লয় বা মাইকা লয় এইবিলাকৰ দাম বেছি আমাৰ অসমত ইমান যিহেতু দামটো বেছি হ'লে ইমান এফৰ্ট নকৰে এইবিলাকৰ দাম বেছি ঠিক আছে সৰু প্লেটে হয় এইটো 10 নম্বৰৰ প্লেটটো হয় তো যিখিনি ৰ মেটেৰিয়েলছ ডিটেইলছ আছিল যিখিনি চাম্পল আমাৰ অসমত বেছি ইউজ হয় বা নাগালেণ্ড মণিপুৰ তাতো ইউজ হয় মই জাষ্ট ৰেটবিলাকো কৈ দিলোঁ আৰু নতুন এটা ফেন্সি আছে এই ফেন্সিটো বহুত কিউট হয়
দেখিছে এটো সেম নর্মাল হয় 1.17 টকাৰ পৰা 1.15 টকা পার পিছত পৰে যেটো এটো 120 জিএসএমৰ হয় তো মই জাস্ট আপোনালোকক কৈ দিলো ৰ মেটেলখিনি কিবা আৰু জানিব লগা থাকিলে মই কন্টেক্ট নম্বৰ দিয়া থাকিব আপুনি ডিএম কৰিব আৰু এটা কথা মই আপোনালোকক কৈ দিছো যে যিখিনি ৰ মেটেল মই প্ৰাইচ কৈছো এইখিনি ৰ মেটেল আমাৰ যি সকলে আমাৰ পৰা মেচিন বাই কৰে তাহাঁতকে স্পেচিয়েলি আমি দিওঁ আৰু এক্সট্ৰাকৈ যিখিনি ৰ মেটেৰিয়েল 30% আমি ওৱান টাইম কাষ্টমাৰৰ কাৰণে বাহিৰৰ পৰা আনো সেইসকল যদি ল'ব বিচাৰে সেইসকলে আমি আগতীয়াকৈ আমি আপোনালোকে যোগাযোগ কৰিব যিহেতু ৰেগুলাৰ কাষ্টমাৰক আমি বেছি ইম্পৰ্টেণ্ট দিওঁ যিকোনো মেচিনৰ আগৰবাতি লওক বা পেপাৰ প্লেটৰ টাইম টু টাইম আমি ৰ মেটেৰিয়েলখিনি সেইসকল মানুহক আমি বেছি যোগান ধৰোঁ আৰু ওৱান টাইমৰ কাৰণে যিসকল ৰ মেটেৰিয়েল আমি আনো বাহিৰৰ পৰা সেইখিনিকো প্ৰাইচটো ছেইম থাকিব বাট তাত আপুনি কিবা এটা ট্ৰান্সপৰ্ট আপুনি এড কৰিব লাগিব যিহেতু ৰেগুলাৰ কাষ্টমাৰখিনিৰ ট্ৰান্সপৰ্টটো আমি এটা চাৰ্জতে অলৰেডি লোৱা থাকে ঠিক আছে তো কেপি ফেঞ্চি এইটো নহয় যে আমি অনলি মেচিন লোৱা মানুহকহে ৰ মেটেৰিয়েল দিওঁ গোটেই বেলেগকো দিওঁ বেলেগে ওৱান টাইম মানুহ আমাৰ পৰা ৰ মেটেৰিয়েল ল'ব পাৰিব বাট আপুনি কণ্টেক্ট কৰিব লাগিব আগতীয়াকৈ যিহেতু আমাৰ অলৰেডি যিবিলাক বাহিৰৰ পৰা আনে ৰ মেটেৰিয়েল সেইবিলাক ৰেগুলাৰ যিবিলাক মেচিনৰ কাষ্টমাৰ থাকে অলৰেডি ছ'ল্ড আউট হৈ যায় তেহেঁতে বেছি এমাউণ্টত লয় কাৰণে অলৰেডি ছ'ল্ড আউট হৈ যায় যিমানখিনি ৰ মেটেৰিয়েল দেখাইছোঁ ইয়াৰ দুই এটা মই আৰু আছে মই দেখাবলৈ দেখুওৱা নাই বৰ্তমান আমাৰ অসমত বেছিকৈ এইটো চলে এইবিলাক মই দেখুৱাখিনি আৰু নাগালেণ্ড মণিপুৰ অৰুণাচলত আমাৰ ছেভেন ছিষ্টাৰ যি নৰ্থ ইষ্টৰ বাকীখিনি যিখিনি মই দেখাইছোঁ এইখিনি গোটেই ভেৰাইটি হয় বাট যোনটো নাগালেণ্ড অৰুণাচলত স্পেচিয়েলি আমাৰ পৰা বেছি ৰ মেটেৰিয়েল যায় এইটো টাইপৰ যায় 250 to 350 কোনোবাই নাগালেণ্ড বা মণিপুৰৰ মানুহে দেখিলে যদি চাই আছে তেন্তে গম পাইছে মই কোনটো কথা কৈছোঁ আৰু বাকী লাগিলে যোগাযোগ কৰিব পেপাৰ প্লেটৰ ৰ মেটেৰিয়েলৰ যিখিনি নতুন প্ৰাইচ বা যিখিনি নতুন নতুন ডিজাইনৰ আহিছে মই চেম্পল আপোনালোকক দেখাই দিলোঁ কিবা লাগিলে আপোনালোকে যোগাযোগ কৰিব কণ্টেক্ট নম্বৰ দিয়া থাকিব সো টিল দেন ষ্টে টিউন জয় অসম